কলিয়াবৰত শক্তি বিভাগে জ্বলা কলা খুৱালে মন্ত্ৰী যোগেন মোহনক। কলিয়াবৰ মণ্ডল বিজেপিৰ কাৰ্যালয়ত মমবাতিৰ পোহৰত দলীয় সভাত অংশ ললে মন্ত্ৰী যোগেন মোহনে। তেজপুৰত অনুষ্ঠিত হ'বলগীয়া কেবিনেট বৈঠকৰ পূৰ্বে কলিয়াবৰত দলীয় কৰ্মকৰ্তাৰে আলোচনাত মিলিত হয় মন্ত্ৰীগৰাকী আৰু সেই সময়তে লাগিল অথন্তৰ। লোড শ্বেডিঙৰ বাবে উৎকট গৰমত মমবাতিৰ পোহৰতে মন্ত্ৰীক শুশ্ৰূষা কৰিলে দলীয় নেতাকৰ্মীয়ে। এক অস্বস্তিকৰ পৰিৱেশৰ সন্মুখীন হ'ল মন্ত্ৰী যোগেন মোহন। কলিয়াবৰৰ ঘটনা এয়া। শক্তি বিভাগে জ্বলা কলা খুৱালে মন্ত্ৰীগৰাকীক। কলিয়াবৰ মণ্ডল বিজেপিৰ কাৰ্যালয়ত মমবাতিৰ পোহৰত দলীয় সভাত অংশগ্ৰহণ কৰিলে যোগেন মোহনে। তেজপুৰত অনুষ্ঠিত হ'বলগীয়া কেবিনেট বৈঠকৰ পূৰ্বে কলিয়াবৰত দলীয় কৰ্মকৰ্তাৰে আলোচনাত মিলিত হৈছিল মন্ত্ৰীগৰাকী আৰু সেই সময়তেই লাগিল এই অথন্তৰ। লোড শ্বেডিঙৰ বাবে উৎকট গৰমত মমবাতিৰ পোহৰতে মন্ত্ৰীক শুশ্ৰূষা কৰিলে দলীয় নেতাকৰ্মীয়ে। নাই, প্ৰথম অৱস্থাত ভালেই আছিলে, মাজতে অকণমান গৈছিলে, লোড শ্বেডিং আছিলে কিবা এনেকুৱা সময়ত, আকৌ আহিলে লাইনটো। কিন্তু এইবিলাক ক্ষেত্ৰত কেতিয়াবা ক'ৰবাত ৰিপেয়াৰিং হৈ থাকে, কনষ্ট্ৰাকশ্যনো চলি থাকে, গধূলি সময়ত অলপ পাৱাৰ যিহেতু বেছি লাগে, ফেক্টৰীত যাবলগীয়া হয়, কেতিয়াবা অকণমান অকণমান হয়। কাৰণ আমাৰ পাৱাৰটো অকণমান আমাৰ আমি আৰু ইনক্ৰিজ কৰাত চৰকাৰে চেষ্টা চলাই আছে, মুখ্যমন্ত্ৰীয়ে কৈ আছে। আমাৰ পাৱাৰ মন্ত্ৰী পাৱাৰ বিভাগটো এতিয়া আমাৰ নন্দিতা গালোচাক কালি যিহেতু আপোনালোকে গম পাইছেই, মই ভাবোঁ আৰু পাৱাৰ বৃদ্ধি কৰিব লাগিব অসমত, তেতিয়া কোনো ধৰণৰ এনেকুৱা ধৰণৰ নোহোৱাকৈ এইটো চৰকাৰক আন্তৰিকতাৰে চেষ্টা চলাই আছে।